আজি যেহেতু বৰষুণৰ বতৰ, আজি বুলি নহয় আজি কেইদিনমান ধৰি প্ৰায় বৰষুণেই দি আছে আৰু সেয়ে ৰান্ধিলোঁ আজি লোকেল কুকুৰা মাংস। ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ লগতে শ্বেয়াৰ কৰোঁ। আৰু প্ৰথমতে মই কেৰাহী এটা গৰম হ'বলৈ দিলোঁ। প্ৰথমতে দিলোঁ মিঠাতেল আৰু দিছোঁ পাঁচফোৰণ, তেজপাত এখিলা আৰু দিছোঁ 2টা ডাঙৰ চাইজৰ কাটি লোৱা পিঁয়াজ। পিঁয়াজখিনি ৰঙচুৱা কৰি ভাজি মই ইয়াত দি দিছোঁ 2 চামুচ জোখমতে আদা নহৰুখিনি ভালকৈ লৰাই কেঁচা গোন্ধটো যোৱালৈকে অকণমান দেৰি ভাজি থাকিলোঁ। আৰু এতিয়া ইয়াত মই দি দিছোঁ অকণমান জিৰা গুড়ি আৰু অকণমান গৰম মছলা গুড়ি। গোটেইখিনি ভালদৰে লৰাই এতিয়া মই দি দিছোঁ ইয়াতে মেৰিনেট কৰি থোৱা মাংসখিনি। আৰু মই মাংসখিনি অকণমান হালধি গুড়ি আৰু সোৱাদ অনুসৰি নিমখ আৰু অকণমান মিঠাতেল দি মানে আগতীয়াকৈ মেৰিনেট কৰি থৈ দিছিলোঁ। সেইখিনি দেখুওৱা নহ'ল। আৰু এতিয়া মাংসখিনি মই প্ৰায় 15 মিনিটমান সময় এনেদৰে ভাজি থাকিলোঁ। আৰু তাৰপিছত এতিয়া মই ইয়াত দি দিছোঁ কাটি লোৱা আলুখিনি ইচ্ছা কৰিলে ভাজিও ল'ব পাৰি। মই কেঁচাকৈ দিলোঁ। আজি মোৰ হাতত অকণমান সময় কম আছিলে আৰু মোৰ যিহেতু ছোৱালীজনী অকণমান আমনি কৰি আছিলে, সেনেদৰে মই ভিডিঅ'টো বনালোঁ। যিহেতু ভিডিঅ' বনাই মই ভাল পাওঁ, সেইবাবে ভিডিঅ'টো বনালোঁ। আৰু আলুখিনি দি প্ৰায় 15 মিনিটমান সময় এনেদৰে ঢাকন লগাই ভাজি থাকিলোঁ। আৰু তাৰ মাজতে মই 2টা বিলাহী আৰু এটা ডাঙৰ চাইজৰ পিঁয়াজ এনেদৰে গ্ৰেটাৰত গ্ৰেট কৰি ল'লোঁ। আৰু এয়া হৈ গ'ল। এতিয়া মই মাংসখিনিত এই বিলাহী আৰু পিঁয়াজৰ পেষ্টখিনি দি দিলোঁ। দি অকণমান দেৰি ভাজি থাকিলোঁ। আৰু যেতিয়া বিলাহীখিনি আৰু পিঁয়াজখিনি ধুনীয়াকৈ একেলগে সিজি গ'ল আৰু আলুখিনিও প্ৰায় সিজি গ'ল, এতিয়া ইয়াত দি দিছোঁ মই জোখমতে পানী মই কমকৈ ব্যৱহাৰ কৰিছোঁ, যিহেতু মাংসখন মই অকণমান শুকান গ্ৰেভি টাইপ বনাম সেইবাবে। আৰু ধুনীয়াকৈ উতলাত মই ইয়াৰে অকণমান মাংস মানে এপিচ মাংস আৰু এটুকুৰা আলু আৰু অকণমান জোল মোৰ ছোৱালীজনীৰ কাৰণে উলিয়াই ল'লোঁ। যিহেতু তাই মছলা নাখায়, মানে মছলা তাইক খাবলৈ ইমান নিদিওঁ। তথাপিও মাংস বুলি প্ৰথমতে অকণমান মই মছলা দি লৈছিলোঁ। আৰু তাইৰ বাবে উলিয়াই থোৱাৰ পিছত মই ইয়াত দি দিছোঁ মছলাৰ ভিতৰত আছিলে ইয়াতে গৰম মছলা অকণমান, জিৰা অকণমান আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ, যিখিনি মই আগতীয়াকৈ অকণমান তিয়াই থৈ দিছিলোঁ। মছলাখিনি শুকান মছলাই আছিলে। এনেকৈ দিলে মানে যিটো বটি লোৱা মছলাৰ এটা ফ্লেভাৰ আহে। আৰু তাৰপিছত ধুনীয়াকৈ উতলাত এয়া হৈ গ'ল মোৰ মাংস ৰেডি। আৰু ভিডিঅ'টো চাই কিনে পেলাই জনাবলৈ নাপাহৰিব। আজিৰ ভিডিঅ'টি ইমানতে শেষ কৰিছোঁ।